জাজ দিমেহি পাইছো ওভার কোলা মকদম মনাসলে জেহে মনাসলে কিন্তু এটা অসম রাখিব যেটি আপনার ওভার কো মন না যায় বা ট্রাভেলস কারণে যে কাম করে এখানে আপনার যদি কিবা কারণ কিবা কিবা মন না যায় লো ফিল করে তেতিয়া আপনি করিব লাগে বেশি হার্ড বেশি পুশ করি পেলে তেতিয়া আপনার টাইম যেটা আপনি গ্রো করে হাই গাইজ ওয়েলকাম টু দ্য চ্যানেল সো আজি আমি মাইম ব্যাক ওয়ার্কআউট ব্যাক তাহলে তোমার রাখবে ব্যাক ট্রেন করা বড় ইম্পর্টেন্ট আপনার ব্যাক উইক হলে মানুষ ব্যাক বাইডিং করে সো ভিডিওটা সাইড হোক পুরো ব্যাক দিম ওয়ার্কআউট হৈ গ'ল বেছি ভালকে কৰা নহল যদিও ওয়ার্কআউটটো কৰিলোঁ একেবাৰে নকৰাতকে বহুত লো ফিল হৈ আছিলে খালি যি ওয়ার্কআউটটো কৰিলোঁ কাৰণে অলপ মনটো হাই ফিল হৈছে আপোনাৰ যেতিয়া কিবা লো ফিল কৰে বা কিবা কাম এটা কৰিব মন নাযায় যিকোনো কাম আপোনাৰ যিহেতু আপোনাৰ ফকাছ মই ভিডিঅ' ষ্টাৰ্টিঙতে কৈছিলোঁ আপোনালোকক মোৰ ওয়ার্কআউট কৰিব মন যোৱা নাছিলে খালি সেইকাৰণে ব্লগ বনোৱা নহ'ল ভালকে মানে ক্লিপকেইটা চাব পাৰে আৰু বাকী ওয়ার্কআউটটো কৰিলোঁ এতিয়া টাইম হৈছে প্ৰটিন খাবলৈ পচৰ মিল কৰিলোঁ ইমান হাই প্ৰটিন নাছিলে যিহেতু আমাৰ ৰমজান চলি আছে চ' পচৰ মিলত বহুত খানা আছিলে তাতে অলপ চলপ প্ৰটিন আহিলে খালি এতিয়া নেক্সট ভালকৈ নিজৰ লাষ্ট মিনিট অলপ হাই প্ৰটিন মিল এটা কাৰণ লাইফত প্ৰটিন ইজ প্ৰাইমেৰী আৰু বাকী চব ছেকেণ্ডেৰী সেইটো মই কওঁ আৰু বেছিকৈ আৰু আপোনালোকৰ লাইফত কি প্ৰাইমেৰী মই নাজানো চ' বোলক মিলটো বনাম এতিয়া বেছিক ৰেচিপি আছে চাই লওক কেছ এটা হৈ গ'ল মোৰ চয়া চাংছ নাই যিটো লাষ্ট লাষ্ট মিলৰ হেৰি আপোনাৰ কি বুলি কয় মিলৰ মেইন ইনগ্ৰিডিয়েণ্ট আছিলে টাইম হৈছে এতিয়া 9 বজিবলৈ হ'ল ট্ৰাই কৰি চাওঁ এখন দোকান খোলা থাকিব লাগে মানে যোনখন দোকানলৈ গৈছোঁ সেইখন মানে আমাৰ ইয়াৰ লোকেল ভিতৰৰ দোকান কোনো গম নাপায় যদিও লকডাউন চলি আছে মানুহৰ ঘৰ হয় একচুৱেলি তাত পাই যাব পাৰোঁ চাওঁ ট্ৰাই কৰি চাওঁ কিন্তু দোকান বন্ধ হৈ গ'ল ঘৰত ট্ৰাই কৰি চাম ঘৰত চিঞৰি মেলি পালোঁগৈ থেংক ইউ লাকিলি পাই গ'লোঁ এনেই মোৰ সদায় থাকেই দুপেকেট তিনিপেকেট থাকে এক্সট্ৰা খালি সেইদিনাখন কি কাৰণে আনিব থাকি গৈছিলে জানো দিনটো কিবা বেয়া গৈ আছে আনিব পাহৰি গ'ল দিনত এতিয়া মই লাকিলি দোকানখন খোলা আছিলে বুলি পালোঁ আৰু চ' ব'লক এতিয়া বনাওঁ Till I get up Time is barely on our side I don't wanna waste what's left The storms we chase are leading us And love is all we'll ever trust Yeah No, I don't wanna waste what's left And on we'll go Through the wastelands, through the highways Till my shadow turns to sun rays And on So, meal ready হৈ গ'ল বহুত গৰম
হেৰি ইয়াত আপোনালোকৰ অকল ভেজ আছে চব, মুং ডাল আৰু এইটো কি বুলি কয় চয়া চাংছ, আপোনালোকে যোন ভেজ খালে হাই প্ৰটিন ডায়েট হয় খাব পাৰে। ৰেচিপিটো দেখিলে বেছি মানে একো নাই, জাষ্ট ইয়াত 50-50-25 কিমান আছিলে, ইয়াত অলমষ্ট 25-35 গ্ৰামছ প্ৰটিন আছে। চ' ভেজ চৰ্চ হয় কিন্তু হোল চৰ্চ হয়, ইয়াত মই মুং ডাল আৰু আপোনাৰ চয়া চাংছ মিলাই লৈছোঁ, দুটা মিলাই পেলাই এমিনো এচিড প্ৰফাইলটো হোল ফুল হৈ যায়। চ' এইটো পূৰা হোল চৰ্চৰ প্ৰটিন, লগতে ভেজ হয় খাব পাৰে আৰু বহুত চিপ হয়। চ' আজি ভিডিঅ'ৰ কাৰণে ইমানটোৱে, ভাল লাগিলে লাইক কৰিব আৰু ভিডিঅ' আহি থাকিব সদায়, চ' ছাবস্ক্ৰাইব কৰি ল'ব যাতে ভিডিঅ' মিছ নহয়। ভাল লাগিলে মানে আৰু।